হেল্ল' ষ্টুডেণ্টছ, আজি আমি পঢ়িবলগীয়া চেপ্টাৰটো হৈছে ইকুইলিব্ৰিয়াম, যিটো তোমালোকৰ ক্লাছ ইলেভেনৰ 7 নম্বৰ চেপ্টাৰ। এতিয়া ইকুইলিব্ৰিয়াম তোমাৰ চেপ্টাৰটো তোমালোকৰ দুটা পাৰ্ট আছে, এটা হৈছে কেমিকেল ইকুইলিব্ৰিয়াম আৰু এটা হৈছে আয়নিক ইকুইলিব্ৰিয়াম। এতিয়া আমি ইয়াত আজি পঢ়িম কেমিকেল ইকুইলিব্ৰিয়াম। ইকুইলিব্ৰিয়াম ইকুইলিব্ৰিয়াম শব্দটো বুজিবৰ কাৰণে তোমালোকক এটা মই সৰু উদাহৰণ দিছোঁ। যেতিয়া ছামাৰ ছিজনটোৰ শেষৰ ফালে হয়, তেতিয়া আমিতো গৰম লাগে, তেতিয়াতো আমি ফেনখন ৰাতি চলাই থওঁ। ফেনখন যেতিয়া আমি বেছি বহুত দেৰিলৈকে চলাই থওঁ, তেতিয়া আমাৰ কি হয়, এটা সময়ত ঠাণ্ডা লাগে, তেতিয়া ওচৰত আমি কিবা কাপোৰ আছে বা ব্লেংকেট আছে এইবোৰ বিচাৰি থাকোঁ, আৰু যিটো পাওঁ সেইটোকে গাত লৈ লওঁ। এটা সৰু এক্সাম্পল দিছোঁ। তেতিয়া কি হয়, যেতিয়া ফেনৰ হাৱাটো গাত পৰি পেলাই বেছি ঠাণ্ডা লাগি যায়, তেতিয়া আমি ব্লেংকেটখনে যিটো গৰম দিয়ে, সেই গৰম আৰু ঠাণ্ডাটো মিলি পেলাই আমাৰ বডিটো এটা ষ্টেবল ষ্টেটলৈ যায়, আৰু সেই ষ্টেবল ষ্টেটটোক আমি ক'ব পাৰোঁ ইকুইলিব্ৰিয়াম ষ্টেট। তাৰমানে আমি এটা কথা মনত ৰাখিব লাগিব যে ইকুইলিব্ৰিয়াম ষ্টেটত এটা ছিষ্টেম বা এটা বডি বা আমি যদি ৰিয়েকশ্যনৰ কথা কওঁ, এটা ৰিয়েকশ্যন ষ্টেবল হৈ থাকে, ষ্টেবল। ইয়াত ইকুইলিব্ৰিয়াম system is in stable state. ঠিক তেনেকৈ কিছুমান ৰিয়েকশ্যন তাহাঁতি কি হয়, তাহাঁতি ফৰৱাৰ্ড ৰিয়েকশ্যন আৰু বেকৱাৰ্ড ৰিয়েকশ্যন দেখুৱায়, আৰু তাহাঁতি এটা ইকুইলিব্ৰিয়াম ষ্টেটত থাকে, যিটো তাহাঁতৰ ষ্টেবল ষ্টেট। তাৰমানে আমি এইটো এনেকৈ লিখিছোঁ, ধৰি লৈছোঁ তোমাৰ নাইট্ৰজেন আৰু হাইড্ৰজেনৰ বিক্ৰিয়া হৈছে, নাইট্ৰজেন আৰু হাইড্ৰজেনৰ বিক্ৰিয়া হৈ এমনিয়া ফৰ্ম কৰিছে। এতিয়া প্ৰথমতে যেতিয়া নাইট্ৰজেন আৰু হাইড্ৰজেনে বিক্ৰিয়া কৰি এমনিয়া ফৰ্ম কৰে, এটা সময়ত তেতিয়া এমনিয়া ফৰ্ম হ'বলৈ আৰম্ভ কৰিব। এমনিয়া ফৰ্ম হোৱা আৰম্ভ কৰাৰ লগে লগে এমনিয়াটো আকৌ কি কৰিব, তাহাঁতি নিজৰ মাজত ৰিয়েকশ্যন কৰি পেলাই নাইট্ৰজেন আৰু হাইড্ৰজেন আকৌ ওলোটাই নাইট্ৰজেন আৰু হাইড্ৰজেন ফৰ্ম কৰিবলৈ বিচাৰিব। গতিকে এটা এনেকুৱা হৈ থাকে, ফৰৱাৰ্ড ৰিয়েকশ্যন এটাও হৈ থাকে, আৰু সেই একে সময়তে এটা বেকৱাৰ্ড ৰিয়েকশ্যন হ'বলৈও আৰম্ভ কৰে। আৰু যেতিয়া এনেকুৱা এটা সময় আহি পৰিব যে ফৰৱাৰ্ড ৰিয়েকশ্যন, যিটো ফৰৱাৰ্ড ৰিয়েকশ্যনৰ ৰেট আৰু বেকৱাৰ্ড ৰিয়েকশ্যনৰ ৰেট, ফৰৱাৰ্ড ৰিয়েকশ্যন মিনছ নাইট্ৰজেন এণ্ড হাইড্ৰজেন ৱেন ৰিয়েক্ট উইথ গিভছ এমনিয়া, এণ্ড বেকৱাৰ্ড ৰিয়েকশ্যন ইজ এমনিয়া ডিছ'চিয়েটেড টু গিভ বেক দ্য ৰিয়েক্টেণ্ট এগেইন। আৰু যেতিয়া সেই দুইটা ৰেট অফ ৰিয়েকশ্যন ফৰৱাৰ্ড আৰু ৰেট অফ ৰিয়েকশ্যন বেকৱাৰ্ড যেতিয়া আমি সমান হয়, সেই তেতিয়া এটা কি হয়, তেতিয়া ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন ইজ ইকুৱেল টু ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যন হয়, তেতিয়া আমি এই যোনটো ৰিয়েকশ্যন, সেই ৰিয়েকশ্যনটোক আমি ইকুইলিব্ৰিয়ামত আছে বুলি কওঁ। তাৰ কাৰণে আমি চিম্বলটো অকল ফৰৱাৰ্ড ৰিয়েকশ্যনৰ চিম্বলটো নিদিওঁ, তেতিয়া আমি এনেকৈ চিম্বলটো দিওঁ। আৰু যিবোৰ ৰিয়েকশ্যন আমি দেখিম যে এনেকুৱা এটা চিম্বল দিয়া আছে য'ত ফৰৱাৰ্ড ৰিয়েকশ্যনো আছে বেকৱাৰ্ড ৰিয়েকশ্যনো হৈছে, তেতিয়া আমি গম পাম যে সেই ৰিয়েকশ্যনটো একচুৱেলি ইকুইলিব্ৰিয়াম ৰিয়েকশ্যন, আৰু ইকুইলিব্ৰিয়ামত সেই ৰিয়েকশ্যনটো আছে। আৰু এনেকুৱা ধৰণৰ ৰিয়েকশ্যনবোৰক আমি কওঁ ৰিভাৰ্চেবল ৰিয়েকশ্যন। ৰিভাৰ্চেবল ৰিয়েকশ্যন এইকাৰণে কওঁ কাৰণ তাত ফৰৱাৰ্ড ৰিয়েকশ্যনো হয় আৰু ৰিভাৰ্চ ৰিয়েকশ্যন এটাও হয়, কিন্তু চব ৰিয়েকশ্যনেই ৰিভাৰ্চেবল ৰিয়েকশ্যন নহয়। এতিয়া মই এটা সৰু এক্সাম্পল দিওঁ, ধৰি লৈছোঁ আমি ক্লাছ টেনত এটা ৰিয়েকশ্যন পাইছিলোঁ, যোনটো ৰিয়েকশ্যন আছিলে মেগনেচিয়াম ষ্ট্ৰিপ। মেগনেচিয়াম ষ্ট্ৰিপ এডাল যেতিয়া আমি বাৰ্ণ কৰোঁ, বাৰ্ণ মিনছ অক্সিজেনৰ লগত জ্বলাওঁ, তেতিয়া কি ফৰ্ম হয়, মেগনেচিয়াম অক্সাইড। আৰু এই মেগনেচিয়াম অক্সাইডটো কেনেকুৱা হয়, পাউডাৰ, হোৱাইট পাউডাৰ হয়, হোৱাইট পাউডাৰ। আৰু লগত কি ওলায়, লগত হিট ওলায়, হিটৰ চিম্বলটো আমি ট্ৰাইংগুলাৰ দিওঁ। এতিয়া এনেকুৱাও হ'ব পাৰে নেকি যে ৰিয়েকশ্যনটো হৈ গ'ল, মই মেগনেচিয়াম ষ্ট্ৰিপডাল জ্বলালোঁ, পাউডাৰখিনি পালোঁ, এতিয়া এনেকুৱা হয় নেকি যে পাউডাৰখিনিত আকৌ যিমানটো হিট ওলাইছিলে ৰিয়েকশ্যনটো, সেই সিমানটো হিট আকৌ যদি দি দিওঁ, আকৌ ওলোটাই পেলাই মেগনেচিয়াম ষ্ট্ৰিপডাল বনি যাব বা লগতে অক্সিজেন ওলাব, এনেকুৱা নহয়। গতিকে যিবোৰ ৰিয়েকশ্যন অকল ফৰৱাৰ্ড ডাইৰেকশ্যনত হয়, সেই ৰিয়েকশ্যনবোৰক আমি ক'ম ইৰিভাৰ্চেবল ৰিয়েকশ্যন, আৰু যিবোৰ ৰিয়েকশ্যন ফৰৱাৰ্ড ডাইৰেকশ্যনতো হয় আৰু সি চাইমেল্টেনিয়াছলি বেকৱাৰ্ড ডাইৰেকশ্যনটো হয়, আৰু এটা পইণ্টত গৈ ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন আৰু ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যন ইকুৱেল হয়, তেনেকুৱা ৰিয়েকশ্যনবোৰক আমি ক'ম ৰিভাৰ্চেবল ৰিয়েকশ্যন, আৰু যিবোৰ ৰিয়েকশ্যন অকল এটা ডাইৰেকশ্যনত হয় সেইটো ক'ম আমি ইৰিভাৰ্চেবল ৰিয়েকশ্যন, ৰিভাৰ্চেবল ৰিয়েকশ্যন। আৰু
চবতকৈ মানে বেছিকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল যে এইটো কথা তোমালোকে মনত ৰাখিবা, ইকুইলিভিয়াম ৰিভাৰ্চিবল যোনবোৰ ৰিয়েকশ্যন সেই ৰিভাৰ্চিবল ৰিয়েকশ্যনবোৰত সদায় ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যন ইজ ইকুৱেল টু ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যন হ'ব, আৰু তেতিয়া আমি ক'ম সেই ৰিয়েকশ্যনটো ইকুইলিভিয়াম ষ্টেটত আছে। আমি ইয়াৰ কাৰণে এটা প্ৰেক্টিকেল আৰু এটা এক্সাম্পল ধৰিব পাৰোঁ। ধৰি লৈছোঁ এটা এইটো ৱাটাৰ বটল, ৱাটাৰ বটলটোত মই এই পেঞ্চিলডালৰ সমান এডাল পাইপ ল'লোঁ আৰু ইয়াত ফুটা এটা কৰি দিলোঁ। এই ফুটাটো কৰাৰ পিছত ইয়াত যোনখিনি পানী ওলাই যাব, ধৰি লৈছোঁ একেডাল পেঞ্চিল মই ওপৰফালৰ পৰা দিলোঁ আৰু এই পেঞ্চিলডালৰ সমান এডাল পাইপ মই ওপৰফালৰ পৰা লগাই দিলোঁ আৰু এইফালৰ পৰা ৱাটাৰটো পুট কৰিলোঁ, মানে ভিতৰলৈ দিলোঁ আৰু এইফালেদি সমান চাইজতে ফুটাটোৱেদি পানী ওলাই আছে। কিন্তু তোমালোকে তেতিয়া গম পাবা নিজে পানী ইয়াত কমিছেনে বাঢ়িছে, আমি গম নাপাওঁ। পানী কিন্তু আমি একে দেখিম, কিন্তু ৰিয়েকশ্যন মানে পানী বাহিৰলৈ ওলাই আছে আৰু একেই সমান পানী ভিতৰলৈ সোমাই আছে। গতিকে আমি একচুৱেলি দুটা, ইয়াত যদি আমি ৰিয়েকশ্যনৰ কথা কওঁ, বাহিৰলৈ ওলাই যদি আমি যদি ফৰৱাৰ্ড ৰিয়েকশ্যন ধৰোঁ, পানী ইয়াত যদি সোমাই থকাটো আকৌ মই বেকৱাৰ্ড ৰিয়েকশ্যন বুলি ধৰোঁ, তাৰমানে দুইটা ৰেট সমান হৈ আছে। কিন্তু আমি তেতিয়াহ'লে কিবা পানীৰ চেঞ্জ দেখিছোঁ জানো? নাই দেখা। গতিকে একচুৱেলি এই চিষ্টেমটো এটা ইকুইলিবিয়ামতে আছে আৰু সেই ইকুইলিবিয়ামটোক আমি ডাইনেমিক ইকুইলিবিয়াম কওঁ। গতিকে ইয়াত এনেকুৱা হোৱা নাই যে নাইট্ৰজেন আৰু হাইড্ৰজেনে অকণমান দেৰি ৰিয়েকশ্যন কৰি এমনিয়া ফৰ্ম কৰিলে, তাৰপিছত এমনিয়া ফৰ্ম হোৱা ষ্টপ হৈ গ'ল, সেইটো হোৱা নাই। একচুৱেলি নাইট্ৰজেন আৰু হাইড্ৰজেনে ৰিয়েকশ্যন কৰি আছে, এমনিয়া ফৰ্ম হৈ আছে, কিন্তু যিটো ৰেটত নাইট্ৰজেন আৰু হাইড্ৰজেনে ৰিয়েকশ্যন কৰি এমনিয়া ফৰ্ম কৰি আছে, সেই একেটা ৰেটতে আকৌ এমনিয়াটো ভাগি আছে, ভাগি পেলাই আকৌ নাইট্ৰজেন আৰু হাইড্ৰজেন ফৰ্ম কৰি আছে। গতিকে আমি যদি চকুৰে চাওঁ, একচুৱেলি আমি চিষ্টেমটোত নেদেখোঁ যে এমনিয়া ফৰ্ম হৈছেনে নে একচুৱেলি মানে এমনিয়া ফৰ্ম হৈছেনে, আমি সেইটো গম নাপাম। কিন্তু এমনিয়া ফৰ্মো হৈ আছে আৰু লগতে সমানে ডিছ'চিয়েটো হৈ আছে। গতিকে আমি এই চিষ্টেমটোক আমি ডাইনেমিক ইকুইলিবিয়াম বুলি ক'ব পাৰোঁ। একচুৱেলি ইকুইলিবিয়াম দুইটা টাইপছৰ থাকে, এটা ষ্টেটিক বুলি কয়। ষ্টেটিকটো কেনেকুৱা হয়, ধৰি লৈছোঁ এই ডাষ্টাৰটো মই ইয়াত ৰাখিছোঁ, এইফালৰ পৰা মই সমান ফ'ৰ্চ দিছোঁ, এইফালৰ পৰা সমান ফ'ৰ্চ দিছোঁ, তেতিয়াহ'লে আমি ডাষ্টাৰটো কিবা মুভমেণ্ট দেখিম জানো? নেদেখোঁ। তাৰমানে কি হয়, আমি এইফালে যদি দিয়া ফ'ৰ্চটো ফৰৱাৰ্ড ধৰোঁ, এইফালে দিয়াটো বেকৱাৰ্ড ধৰোঁ, ফৰৱাৰ্ড আৰু বেকৱাৰ্ড যদি সমান ফ'ৰ্চ দিওঁ, তেতিয়াহ'লে ডাষ্টাৰটো নিহিলে জেগাতে থাকিব। তেতিয়া এই চিষ্টেমটো এটা ইকুইলিবিয়াম আছে ডাষ্টাৰৰ, খালি এইটোক আমি ক'ম ষ্টেটিক ইকুইলিবিয়াম। যিহেতু আমি এইটো চেপ্টাৰত কেমিকেল ইকুইলিবিয়াম ইকুইলিবিয়ামৰ কথা পঢ়িম, গতিকে ইকুইলিবিয়াম পাবলৈ হ'লে আমি ৰেট অফ ফৰৱাৰ্ড আৰু ৰেট অফ বেকৱাৰ্ড দুইটা ৰিয়েকশ্যন থাকিব লাগিব। গতিকে আমি ইৰিভাৰ্চিবল ৰিয়েকশ্যনবোৰ আমি ইয়াত নপঢ়োঁ, আমি অকল পঢ়িম ৰিভাৰ্চিবল ৰিয়েকশ্যনবোৰ, যিহেতু ৰিভাৰ্চিবল ৰিয়েকশ্যনতহে আমি ইকুইলিবিয়াম পাম। চবতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে, তোমালোকে এইটো কথা মনত ৰাখিবা, যেতিয়া ৰিয়েকশ্যনটো ইকুইলিবিয়ামত থাকিব, নাইট্ৰজেনৰ যিটো কনচেনট্ৰেশ্যন থাকিব তেতিয়া ইকুইলিবিয়ামত যিটো নাইট্ৰজেনৰ কনচেনট্ৰেশ্যন থাকিব আৰু হাইড্ৰজেনৰ কনচেনট্ৰেশ্যন থাকিব আৰু এমনিয়া কনচেনট্ৰেশ্যন থাকিব, গোটেইকেইটা কনষ্টেণ্ট হৈ থাকিব। কনষ্টেণ্ট মিনছ তাহাঁতি নাবাঢ়েও নকমেও, যিহেতু তাহাঁতৰ ৰেটটো সমান হৈ আছে। যদি আমি ধৰি লৈছোঁ ইকুইলিবিয়ামত ইয়াৰ ষ্টাৰ্টিঙত ধৰি লৈছোঁ মই ইয়াৰ 5 mol লৈছিলোঁ, ইয়াৰো যেন মই ধৰি লৈছোঁ 8 mol ল'লোঁ, আৰু ইকুইলিবিয়াম পোৱালে ফাৰ্ষ্টততো ইহঁতৰ 5 mol আৰু 8 mol থাকিব, কাৰণ তাহাঁতি তেতিয়া ৰিয়েক্ট কৰিবলৈ আৰম্ভ কৰিবহে, ষ্টাৰ্টিঙত ইহঁতৰ 0 mol থাকিব। যেতিয়া ইকুইলিবিয়াম পালোঁ, ধৰি লৈছোঁ ইয়াৰ 2 molহে বাকী আছে আৰু ইয়াৰ 3 mol বাকী আছে, আৰু লগতে ইয়াৰ ধৰি লৈছোঁ 3 mol ফৰ্ম হৈছে। যেতিয়া ইকুইলিবিয়ামত এই ইমান নাম্বাৰছ অফ মলছ পাবা, তুমি তাৰপিছত যিমান দেৰিয়ে ৰিয়েকশ্যনটো কৰি নাথাকা, তেতিয়া তোমালোকৰ ইকুইলিবিয়াম অহাৰ পিছতে সেই 2 mol, 3 mol আৰু 3 mol আমি দেখিবলৈ পাম। যদি তুমি এদিনৰ পিছতো চোৱা ৰিয়েকশ্যনটো, আমি সেই সমান এমাউণ্টতে পাম। এতিয়া মই এটা ৰিয়েকশ্যন লিখিছোঁ, ৰিয়েকশ্যনটো হৈছে A+B ৰিভাৰ্চিবল চিন C+D। এতিয়া মই ইয়াৰ কাৰণে তিনিডাল গ্ৰাফ দিছোঁ, 4টা অপশ্যন দিছোঁ, ABCD, 3টা গ্ৰাফ আছে আৰু এটা নান অফ দ্য এবভ। এতিয়া হয়তো তোমালোকক কম্পিটিটিভ এক্সামতো এইটো এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকে পাব পাৰা যে হুইচ গ্ৰাফ ইজ কাৰেক্ট ফৰ দ্য ৰিয়েকশ্যন ইজ ইন ইকুইলিবিয়াম। ইকুইলিবিয়ামত যদি A+B আৰু C+D ইকুইলিবিয়ামত আছে, তেতিয়াহ'লে তলৰ গ্ৰাফকেইডালৰ ভিতৰত কোনডাল শুদ্ধ বা এডালো শুদ্ধ নহয়। তেতিয়া তোমালোকে এটা কথা মনত ৰাখিব লাগিব, যদি এটা ৰিয়েকশ্যন ইকুইলিবিয়ামত থাকে, তেতিয়াহ'লে কি হয়, তাৰ ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যনটো ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যনত সমান হ'ব এটা ইকুইলিবিয়াম। তেতিয়াহ'লে যদি ইকুইলিবিয়ামত তোমালোকৰ গ্ৰাফডাল কোনডাল শুদ্ধ বুলি সোধে, তেতিয়াহ'লে তোমালোকে ডাইৰেক্টলি কোনডাল ক'বা, এই অপশ্যন এ হ'ব। কাৰণ যেতিয়া A+B C+D ফৰ্ম কৰিছে, তেতিয়া তাৰ যিটো ৰেট এটা টাইমত এটা পাৰ্টিকুলাৰ টাইমত গৈ তাৰ বেকৱাৰ্ড যোনটো ৰিয়েকশ্যন C+D ফৰ্ম হোৱাৰ পিছত যেতিয়া আকৌ ওলোটাই A+B ফৰ্ম কৰিছে, তাৰ এনেকৈ ৰিয়েকশ্যনটো বেকৱাৰ্ড ৰিয়েকশ্যনটো আগবাঢ়ি গৈ আছে, এটা পইণ্টত দেখিবা যে ৰেট অফ ফৰৱাৰ্ড ৰিয়েকশ্যনৰ ৰেট অফ বেকৱাৰ্ড ৰিয়েকশ্যনৰ ৰেটটো সমান হৈছে, আৰু তাৰপিছত
কনষ্টেণ্ট, তাৰপিছত মানে একচুৱেলি এ প্লাছ বি আৰু চি প্লাছ ডি দুইটা সবৰে কনচেনট্ৰেশ্যনবোৰ কনষ্টেণ্ট হৈ যায়, ৰেটটো কনষ্টেণ্ট হৈ যায়। গতিকে এই এই গ্ৰাফডাল একচুৱেলি শুদ্ধ। এইডালত চোৱা, এইডালত এ প্লাছ বি আৰু চি প্লাছ ডি যোনটো ইকুইলিবিয়াম ষ্টেট, ইকুইলিবিয়াম ষ্টেটটো পইণ্টটো আমি এইডোখৰতে পাইছিলোঁ। কিন্তু তাৰপিছত কি হ'ল, তাৰপিছতে ৰিয়েকশ্যনটো আকৌ চি প্লাছ ডিয়ে বেছিকৈ ভাগি পেলাই এ প্লাছ বিহে ফৰ্ম কৰিছে, তেতিয়াহ'লে বেকৱাৰ্ড ৰিয়েকশ্যনটো ইয়াৰ বেছি হৈছে, ইয়াৰ ফৰৱাৰ্ড ৰিয়েকশ্যনটো কমি গৈছে, সেইটো ইকুইলিবিয়ামত নাই। এইটো তোমালোকে চাব পাৰা, এইটো ইকুইলিবিয়াম পোৱাগেই নাই। গতিকে শুদ্ধ উত্তৰটো হৈছে এ। এতিয়া বেলেগ তিনিডাল গ্ৰাফ দিয়া আছে, যিটো গ্ৰাফত মই দিছোঁ এফালে কনচেনট্ৰেশ্যন আৰু এফালে দিছোঁ টাইম। এতিয়া তিনিটা গ্ৰাফৰ ভিতৰত যদি যি এটা ৰিয়েকশ্যন ইকুইলিবিয়ামত থাকে, যদি এটা ৰিয়েকশ্যন ইকুইলিবিয়ামত থাকে, তেতিয়াহ'লে এই তিনিটা গ্ৰাফৰ ভিতৰত কোনকেইটা গ্ৰাফ শুদ্ধ হ'ব? এতিয়া তোমালোকে এটা কথা ডাইৰেক্টলি মনলৈ আনিব লাগিব যে যেতিয়া ইকুইলিবিয়াম পজিশ্যন হ'ব, যিকোনো এটা ৰিয়েকশ্যন ইকুইলিবিয়ামত থাকিলে তাহাঁতৰ প্ৰডাক্ট আৰু ৰিয়েক্টেণ্টৰ কনচেনট্ৰেশ্যনবোৰ সমান হৈ থাকে। ধৰি লৈছোঁ ইয়াত মই এ ৰিয়েক্টেণ্ট, বি প্ৰডাক্ট। এতিয়া এই গ্ৰাফডাল শুদ্ধ হৈছে নাই তোমালোকে কেনেকৈ চাবা? ইয়াত দেখিছা কনচেনট্ৰেশ্যনটো এটা টাইমৰ পিছত এৰ কনষ্টেণ্ট হৈ গৈছে উইথ টাইম, আৰু এটা টাইমৰ পিছত বিৰ কনষ্টেণ্ট হৈ গৈছে উইথ টাইম। গতিকে এই গ্ৰাফডাল শুদ্ধ, কাৰণ আমি জানো ইকুইলিবিয়ামত কি হয়, ৰিয়েক্টেণ্ট আৰু প্ৰডাক্টৰ কনচেনট্ৰেশ্যনবোৰ কনষ্টেণ্ট হৈ যায়। এই গ্ৰাফডাল চোৱা, এই গ্ৰাফডালৰ যেতিয়া এই এইটো টাইম পালেগৈ, এইটো টাইমত তাহাঁতৰ ইকুইলিবিয়াম পইণ্ট আহিলে, আৰু তাৰপিছত তাহাঁতৰ কনচেনট্ৰেশ্যনটো বিৰ কনষ্টেণ্ট হৈছে। আৰু এইটো কাৰণে ইয়াত ইয়াৰ পিছত যেতিয়া তুমি কনচেনট্ৰেশ্যন অফ এ চোৱা, তেতিয়াহ'লে আমি দেখিছোঁ কনষ্টেণ্ট। কিন্তু এই গ্ৰাফডালত কনচেনট্ৰেশ্যন কনষ্টেণ্ট হোৱা নাই, ডাইৰেক্টলি ল' হৈছে, এইটো হাই হৈ গৈছে। গতিকে এইটো ৰিয়েকশ্যন ইকুইলিবিয়াম ৰিয়েকশ্যন নহয়। তাৰমানে আৰু এইটো কথা খেলিমেলি লাগিব নালাগে যে এই কনচেনট্ৰেশ্যনৰ গ্ৰাফ দুডালে কাট কৰা নাই, ইয়াত কাট কৰিছে, এইটো তোমালোকে খেলিমেলি নলগাবা। আগৰটো আছিলে, আগত যোনটো মই উদাহৰণ দিছিলোঁ সেইটো আছিলে এইফালে ৰেট, ৰেটটো কিন্তু ইকুইলিবিয়ামত ইকুৱেল হ'ব লাগিব। গতিকে তাৰ কাৰণে সেইটো দুইটা গ্ৰাফে চাইমিলটেছলি কন এটা পইণ্টত কাটি কনষ্টেণ্ট হৈ যাব লাগিব। কিন্তু এইটো হৈছে তোমাৰ কনচেনট্ৰেশ্যন, তাৰমানে এইটো এনেকুৱা হ'ব পাৰে যে কনচেনট্ৰেশ্যনৰ এইটো বেছিকৈ আছিলে, বিটো কমকৈ ফৰ্ম হৈছিলে, গতিকে তাৰ কাৰণে এইডোখৰৰ পৰাই তাহাঁতৰ কনষ্টেণ্ট হ'বলৈ আৰম্ভ কৰিছে। কিন্তু ইয়াত ধৰি লৈছোঁ কনচেনট্ৰেশ্যন অফ এইটো বেছি হৈছে বিতকৈ, প্ৰডাক্টতকৈ কনচেনট্ৰেশ্যন অফ ৰিয়েক্টেণ্ট মানে এ সেইটো বেছি হৈছে, গতিকে তাহাঁতৰ এই গ্ৰাফডাল এইটো পইণ্টৰ পৰাহে কনচেনট্ৰেশ্যনটো কনষ্টেণ্ট হৈছে। গতিকে আগৰটোৰ লগত এইটো খেলিমেলি লগাব নালাগে, কাৰণ এইটো তোমালোকে মন কৰিবা এইটো কনচেনট্ৰেশ্যন আৰু সেইটো আছিলে ৰেট। কনচেনট্ৰেশ্যন যেতিয়া তোমালোকে কনষ্টেণ্ট দেখিবা গ্ৰাফকেইডালত, তেতিয়াহ'লে গম পাবা যে সেইটো ইকুইলিবিয়াম পইণ্টত আছে, আৰু যিহেতু ইয়াত নাই, কনষ্টেণ্ট হৈ থকা নাই, গতিকে এইডাল গ্ৰাফ ভুল। এতিয়া আমি ৰিভাৰ্চিবল আৰু ইৰিভাৰ্চিবলৰ দুটামান ডিফাৰেঞ্চ চাওঁ। ফাৰ্ষ্ট ডিফাৰেঞ্চটো, ৰিভাৰ্চিবল ৰিয়েকশ্যন এটা ফৰ্ম প্ৰডাক্ট কেন ৰিয়েক্ট উইথ ইচ আদাৰ টু গিভ দ্য অৰিজিনেল ৰিয়েক্টেণ্ট। তাৰপৰা ৰিভাৰ্চিবল ৰিয়েকশ্যন হ'বলৈ হ'লে তাহাঁতি প্ৰডাক্টটোৰ পৰা আকৌ ৰিয়েক্টেণ্ট ফৰ্ম কৰিব পাৰে। ইৰিভাৰ্চিবল ৰিয়েকশ্যনত দ্য ফৰ্ম প্ৰডাক্ট কেনট ৰিয়েক্ট উইথ ইচ আদাৰ টু গিভ দ্য ৰিয়েক্টেণ্ট বেক। আৰু ইৰিভাৰ্চিবল ৰিয়েকশ্যনৰ ক্ষেত্ৰত যোনটো প্ৰডাক্ট ফৰ্ম হ'ব, তাহাঁতি আকৌ তাহাঁতৰ লগত ৰিয়েকশ্যন কৰি নিজৰ মাজতে তাহাঁতি আকৌ ৰিয়েক্টেণ্টটো ঘূৰাই দিব নোৱাৰে। ৰিভাৰ্চিবল ৰিয়েকশ্যনত ইটছ জেনেৰেলি শ্ল', যিহেতু ৰিভাৰ্চিবল এটা ইকুইলিয়াম ষ্টেট পাব, গতিকে তাহাঁতৰ কাৰণে জেনেৰেলি ৰিয়েকশ্যনবোৰ শ্ল' হয়, আৰু এইটো ক্ষেত্ৰত ইৰিভাৰ্চিবল ৰিয়েকশ্যনৰ ক্ষেত্ৰত ইট ইজ ফাষ্ট হয়। ৰিভাৰ্চিবল ৰিয়েকশ্যনৰ ক্ষেত্ৰত ইট প্ৰচিডছ বোথ ফৰৱাৰ্ড এণ্ড বেকৱাৰ্ড ডাইৰেকশ্যন, ই দুইটা ডাইৰেকশ্যনতে গতি কৰে, গতিকে সেইটো কাৰণে একচুৱেলি ইকুইলিবিয়াম পইণ্ট আহে। আৰু ইয়াত কি হয়, প্ৰচিডছ অনলি ফৰৱাৰ্ড ডাইৰেকশ্যন, ইয়াত কোনো বেকৱাৰ্ড ডাইৰেকশ্যনৰ কথা নাহে। এতিয়ালৈকে আমি শিকিলোঁ কেমিকেল ইকুইলিবিয়াম কি হয়, ৰিভাৰ্চিবল ইৰিভাৰ্চিবল ৰিয়েকশ্যন কাক কয়, ৰিভাৰ্চিবল ৰিয়েকশ্যন হোৱাৰ কণ্ডিশ্যন কি, এইবোৰ কথা আমি শিকিলোঁ। এতিয়া নেক্সট একচুৱেলি আমি চেপ্টাৰটোত যিহেতু ইকুইলিবিয়াম পঢ়িব লাগে, ইকুইলিবিয়ামৰ কাৰণে আমি ইৰিভাৰ্চিবল এই ইৰিভাৰ্চিবল ৰিয়েকশ্যনবোৰ আমি নপঢ়োঁ, অনলি ৰিভাৰ্চিবল ৰিয়েকশ্যনবোৰ পঢ়িম। ৰিভাৰ্চিবল ৰিয়েকশ্যনৰ ৰেট কেনেকৈ উলিয়ায়, ৰিভাৰ্চিবল ৰিয়েকশ্যনৰ ৰেট কনষ্টেণ্ট, ইকুইলিবিয়াম কনষ্টেণ্ট, যদি যিহেতু ইকুইলিবিয়ামত থাকিব, ইকুইলিবিয়াম কনষ্টেণ্ট আমি কেনেকৈ উলিয়াম, ইকুইলিবিয়াম কনষ্টেণ্টটো আমি কে ই বুলি কওঁ, তাৰে আকৌ যে দুটা বেলেগ বেলেগ ইকুইলিবিয়াম কনষ্টেণ্ট আছে, কে পি কে চি, তাহাঁতৰ ৰিলেশ্যন, আমি সেইবোৰ কথা আমাৰ নেক্সট ভিডিঅ'ত পঢ়িম। গতিকে যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা, তেতিয়াহ'লে আমাৰ ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।